সংহারী রূপ ভয়ঙ্কর চিত্রাঙ্গর। ঘন্টাত 120 কিলোমিটার বেগত ধাবমান হৈছে এই ঘূর্ণি বতাহ। চৌবিশ ঘণ্টাত বাংলাদেশত মৃত্যু 7 জনকৈ ব্যক্তিৰ। প্ৰথমে চাই লওক ঘূৰ্ণী বতাহ চিত্ৰাঙৰ কেইটামান ভয়ংকৰ ৰূপ। পূৰ্বতকৈ গতিবেগ বৃদ্ধি হৈছে ঘূৰ্ণী বতাহ চিত্ৰাঙৰ। উজনিৰ পৰা নামনিলৈ বৰষুণ ধুমুহা, অধিক সংঘাৰী হৈ পৰিছে ঘূৰ্ণী বতাহ চিত্ৰাং। ভয়ংকৰ বানত বিধ্বস্ত হৈছে সাধাৰণ জনজীৱন। প্ৰচণ্ড ধুমুহা আৰু বৰষুণে টচ টচ কৰিছে বাংলাদেশো। বাংলাদেশত ঘূৰ্ণী বতাহ চিত্ৰাঙৰ বাবে মৃত্যু হৈছে 7 জনকৈ ব্যক্তিৰ। সাগৰীয় উপকূলীয় অঞ্চলত ব্যাপক সতৰ্কবাণী। মেঘালয়ত বন্ধ দিছে স্কুল কলেজ, উত্তৰ পূবৰ কেইবাখনো ৰাজ্যত সতৰ্কবাণী। তাৰোপৰি অসমতো পৰিছে চিত্ৰাঙৰ প্ৰভাৱ। পশ্চিমবংগকে ধৰি উত্তৰ পূবত পূৰ্বতকৈ অধিক ভয়ানক হৈ পৰিব পাৰে চিত্ৰাং, যাৰ বাবে অধিক সতৰ্ক হৈ থকাটো সকলোৰে বাবে প্ৰয়োজন। নিউজ ডেস্ক, টাইম 8।